আজি অলপ দিনৰ পৰা মোৰ পেটত অলপ চৰ্বি জমা হবলৈ লৈছে আৰু সেই চৰ্বি দেখি আপোনালোকে মই ছেকেণ্ড বেবী প্লেনিং কৰিছো নেকি সেইটো প্ৰশ্নও কৰিছিল বহুতে। কিন্তু সেইটো একেবাৰে নহয়। আৰু এই চৰ্বি নাইকিয়া কৰিবৰ কাৰণে মই জিমলৈ নগৈ বা খুব বেছি হেভি ডায়েট প্লেন ফলো নকৰাকৈও ঘৰতে কিছুমান কেয়াৰ কৰিবলৈ লৈছো, কিছুমান এক্সাৰচাইজ কৰিবলৈ লৈছো যিবোৰ এক্সাৰচাইজে পেটৰ চৰ্বি খুব সোনকালে নাইকিয়া কৰে। লগতে এবিধ আয়ুৰ্বেদিক মেডিচিন গ্ৰহণ কৰিবলৈ লৈছো আৰু এবিধ ডিটক্স ৱাটাৰ সেৱন কৰিবলৈ লৈছো, যাৰ কাৰণে মই মোৰ পেটৰ চৰ্বি কমাবলৈ সক্ষম হৈছো। আৰু সকলোখিনি আজিৰ এই ভিডিঅ'টোত। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে এটা নতুন ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। আৰু এয়া দেখিছে মই য়োগা মেট পাৰি মেলি লৈ একদম ৰেডি হৈ আছোঁ এক্সাৰচাইজ কৰিবৰ কাৰণে। এতিয়া আমাৰ প্ৰায় সকলোৰে আটাইতকৈ এটা ডাঙৰ সমস্যা হৈছে ফেটটো খুব সোনকালে আহে আমাৰ শৰীৰত, আমি নিবিচৰাকৈ আহি যায় নহয় জানো। সেইটো আমাৰ খাদ্যভাসৰ ওপৰতো কথা আৰু কিছুমানৰ বংশগতিৰ কাৰণেও হয়, যিসকলৰ বংশগতি তেনেকুৱা মানে ফেট আহে মানুহৰ আৰু সেইসকলৰ পৰিয়ালৰ বাকীসকলৰো আহে। মোৰো সেই একেটাই প্ৰব্লেম, আমাৰ পৰিয়ালৰ প্ৰায় সকলোৰে ফেটটো খুব সোনকালে ওলাই যায় আৰু সেইটো কাৰণে মোৰো ওলাবলৈ আৰম্ভ কৰিছে আৰু খাদ্যাভাসও অলপ কথা সেইটোতো হয়েই। আৰু এয়া চাওক, মোৰ মাজতেতো বহুত বেছি ওলাই গৈছিলে পেটটো আৰু আপোনালোকে বহুতে বেলেগ ধৰণে কমেণ্ট কৰিবলৈও আৰম্ভ কৰিছিলে, মই ছেকেণ্ড বেবী প্লেনিং কৰিছো নেকি, কনচিভ কৰিছো নেকি, তেনেকুৱা কথাও সুধিছিলে মোক দেখি পেলাই। কিন্তু সেইবোৰ একো নহয়। আৰু চিজাৰিয়ান হোৱাৰ পিছত বিশেষকৈ মহিলাসকলৰ ফেটছটো যদি কণ্ট্ৰল কৰা নহয় তেতিয়া কিন্তু একদম পটাপট পেটৰ চৰ্বি বাঢ়ি যায়। আৰু আপোনালোকে মোক দেখিলে গম পায় মই মানুহজনী এনে একেবাৰে স্লিম, কিন্তু মোৰ পেটতহে অলপ চৰ্বি আহিছে। আৰু সেইকাৰণে এই চৰ্বিটোতো থাকিলে নহ'ব নহয় জানো, ইমান বেছি বেয়া লাগে দেখিবলৈ আৰু চৰ্বিটোতো খেদাব লাগিব। তাৰ কাৰণে মই অলপ দিনৰ পৰা কিছুমান কেয়াৰ কৰিবলৈ লৈছো আৰু অকণমান কষ্ট কৰিবলৈ লৈছো। জিমলৈ যাবলৈও মোৰ সময়টো নিমিলে জোনাকৰ লগত, আৰু লগতে মই খুব বেছি হেভি ডায়েট প্লেনো ফ'ল' কৰিব নোৱাৰোঁ। আৰু মই ঘৰতে এনেকুৱা সৰু সুৰা কেইটামান এক্সাৰচাইজ কৰিবলৈ লৈছোঁ যাতে মোৰ পেটৰ চৰ্বিটো খুব সোনকালে নাইকিয়া হয়। আৰু লগতে মই এবিধ আয়ুৰ্বেদিক কেপচুল সেৱন কৰিবলৈ লৈছোঁ, যিবিধ সেৱন কৰাৰ ফলত মই বহুত বেছি উপকৃত হৈছোঁ। এইটো হৈছে নেচাৰ চিয়ৰৰ অগ্নিমান্থা ৱেইট লছ। নেচাৰ চিয়ৰ ব্ৰেণ্ডটোৰ বিষয়ে আপোনালোকক বহুত আগৰ পৰাই কৈ আহিছোঁ, সম্পূৰ্ণ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল এটা ব্ৰেণ্ড হয় আৰু আয়ুৰ্বেদিক প্ৰপাৰ্টি আছে নেচাৰ চিয়ৰৰ প্ৰডাক্টবোৰত। আৰু এইটো হৈছে এটা কেপচুল, ৱেইট লছ কেপচুল। এইটো চাওক, কেপচুলকেইটা আহে এনেকুৱা, এটা বটলত 60টা কেপচুল থাকে আৰু মই বৰ্তমান সেৱন কৰি আছোঁ। এয়া চাওক এনেকুৱা হয়, আৰু ইয়াৰ দামটো হৈছে 1790 টকা। যদি আপোনালোকৰ শৰীৰত বহুত বেছি চৰ্বি জমা হৈছে, পেটৰ লগতে হাত ভৰি সকলোতে চৰ্বি জমা হৈছে, তেতিয়াহ'লে আপোনালোকে এই কেপচুলটো ৰাতিপুৱা খাদ্য খোৱাৰ আগত 2টা আৰু ৰাতি খাদ্য খোৱাৰ 1 ঘণ্টাৰ আগত, খাদ্য খোৱাৰ 1 ঘণ্টাৰ আগত কিন্তু খাব লাগিব, 2টাকৈ মুঠ 4টা কেপচুল সেৱন কৰিব লাগিব। কিন্তু যদি অকণমান ফেটছ আহিছে, মোৰ দৰে ধৰক পেটটোত অকণমান ফেটছ জমা হৈছে, তেতিয়াহ'লে আপোনালোকে ৰাতিপুৱা এটা আৰু ৰাতি এটা, মানে খাদ্য খোৱাৰ 1 ঘণ্টাৰ আগত সেৱন কৰিলেই হ'ব। আৰু এইটোৱে আমাৰ শৰীৰৰ অতিৰিক্ত চৰ্বি বাৰ্ণ কৰাত বহুত বেছি সহায় কৰে, একদম খৰতকীয়াকৈ বাৰ্ণ কৰে আৰু সম্পূৰ্ণ আয়ুৰ্বেদিক হয়, সেইকাৰণে মানে কোনো ছাইড এফেক্ট নাই ইয়াৰ। সেইটো কাৰণে আপোনালোকে গ্ৰহণ কৰিব পাৰিব। আৰু লগতে এই কেপচুলটোৱে খুব বেছি ভাল কাম কৰিবলৈ হ'লে আমি কিছুমান কিন্তু আমাৰ দৈনন্দিন জীৱন ধাৰণৰ প্ৰণালী কিছুমান সাল সলনি কৰিব লাগিব। ধৰক খাদ্যাভাসৰ প্ৰণালীয়ে হওক, আমাৰ খোৱা সময়ৰ সাল সলনি কিছু কৰিব লাগিব। আমি যদি বহুত নিশালৈকে উজাগৰে থাকোঁ, ধৰক 2-3 ঘণ্টা শুই আকৌ উঠিবই হয়, ভালকৈ টোপনি নাহে, তেতিয়া কিন্তু যিমান আমি কেপচুল খালেও, যিমান এক্সাৰচাইজ কৰিলেও, যিমান জিমলৈ গ'লেও, যেনেকুৱা ডায়েট প্লেন কৰিলেও, কিন্তু আমাৰ সেইবোৰে কামত নাহে। সেইবোৰে কামত আহিবলৈ হ'লে আমি সেইখিনি নিয়ম মানি চলিবই লাগিব, ভালদৰে টোপনি যাব লাগিব, লগতে আমি আমাৰ শৰীৰটোত যিমান পৰিমাণৰ পানীৰ প্ৰয়োজন সিমান পৰিমাণৰ আমি পানী খাব লাগিব। আৰু খাদ্যৰ ক্ষেত্ৰত বেছি তেলৰ খাদ্যবোৰ, লগতে ৰিফাইন হওক বা এনেকুৱা ময়দাজাতীয় খাদ্যবোৰ যিবোৰত সেইবোৰ বেছিকৈ থাকে, সেইবোৰ খাদ্য আমি এভইড কৰিব লাগিব। লগতে জাংক ফুডবোৰ এভইড কৰিব লাগিব, মাদক দ্ৰব্য এভইড কৰিব লাগিব, তেতিয়াহে
এই বস্তুবোৰে আচলতে কামত দিয়ে। আৰু মই সেইকাৰণে খাদ্য প্ৰণালীটো কিছু সাল সলনি কৰিছো। আমি এনেও ৰিফাইন ময়দা নাখাওঁৱে বাৰু ঘৰত, কেতিয়াবা হঠাতে কিবা কাৰণে ৰেচিপি বনাবলগীয়া হলে ব্যৱহাৰ কৰোঁ আৰু তেল খোৱাও কমাবলৈ আৰম্ভ কৰিছো। আগতে মই যথেষ্ট বেছি তেল খাইছিলো, কিন্তু তেল খোৱাও কমাবলৈ আৰম্ভ কৰিছো। আৰু লগতে আগতে ফাষ্টফুডো খাই খুব বেছি ভাল পাওঁ, এতিয়া বহুত দিন হ'ল ফাষ্টফুড একেবাৰে বন্ধ কৰি দিছো, ফাষ্টফুড নোখোৱা হৈছো। গতিকে সেইখিনি কৰি মই নিজৰ শৰীৰটোত নিজে প্ৰমাণ পাইছো, গতিকে সেইখিনি কৰিব লাগিব। আৰু ৰাতি শোৱাটো মানে সময়ত শোৱা, সময়ত উঠা, ৰাতিপুৱা সোনকালে উঠা। আৰু গতিকে ইয়াত ইনষ্ট্ৰাকশ্যন কপিটো আছে, আপোনালোকে এইখিনিও ধুনীয়াকৈ চাই ল'ব পাৰিব এনেকুৱা এটা যদি কিনে। আৰু এইটো কিনিবলৈ হ'লে আপোনালোকে বৰ্তমান অফলাইনত উপলব্ধ নহয়, অনলাইনে পাৰ্চেচ কৰিব লাগিব। অনলাইন পাৰ্চেচ কৰিবলৈ হ'লে নেচাৰ চিয়ৰৰ নিজা ৱেবছাইট আছে, সেই ৱেবছাইটত গৈও কিনিব পাৰিব। লগতে এমেজন, মিছ' ফ্লিপকাৰ্ট এইবোৰতো কিনিব পাৰিব। মই আপোনালোকক লিংকসমূহ ডেছক্ৰিপশ্যনত দি থ'ম, কমেণ্টত পিন কৰি থ'ম, আপোনালোকে তাৰ পৰা গৈ কিনি ল'ব পাৰিব। আৰু এইটো সঁচাকৈয়ে যথেষ্ট বেছি ফল পাব অলপ দিন খোৱাৰ পিছতে, আপোনালোকে এসপ্তাহমান কণ্টিনিউ খোৱাৰ পিছতে এটা ৰিজাল্ট পাবই। আৰু যদি এমাহ দুমাহমান খাই দিয়ে আৰু তাৰপিছত আপোনালোকে অকণমান নিজে কেয়াৰ কৰি চলি থাকে, তেতিয়াহ'লে আপোনালোকৰ ফেটছ আৰু নাহে। অকণমান শাৰীৰিক এক্সাৰচাইজো কৰিব লাগিব, যিটো বৰ্তমান মই কৰিবলৈ আৰম্ভ কৰিছোঁ। আধা ঘণ্টা, অন্ততঃ আধা ঘণ্টা সময় মই নিজক দিওঁ এক্সাৰচাইজ কৰিবলৈ আৰম্ভ কৰিছোঁ, আৰু লগতে এইটো সেৱন কৰিবলৈ আৰম্ভ কৰিছোঁ। আৰু লগতে মই এটা ডেটক্স ৱাটাৰ গ্ৰহণ কৰিবলৈ লৈছোঁ, আৰু সেইখিনি যদি আপোনালোকে চাব বিচাৰে আৰু মোৰ প্ৰপাৰ এক্সাৰচাইজ যদি চাব বিচাৰে, তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰিব, মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম। কিন্তু বেছি কমেণ্ট আহিব লাগিব, তেতিয়াহে দেখুৱাম। গতিকে যদি বিচাৰে জনাব। আৰু এইটোৰ বিষয়ে আপোনালোকক ক'লোঁ, যদি আপোনালোকে ইচ্ছা কৰে, কোনো ছাইড এফেক্ট নাই, সম্পূৰ্ণ আয়ুৰ্বেদিক হয়, 100% নেচাৰেল হয়, আপোনালোকে এইটো ক্ৰয় কৰিব পাৰিব। আৰু এতিয়া মই আপোনালোকক দেখুৱাওঁ মই কোনকেইটা এক্সাৰচাইজ বিশেষকৈ কৰিছোঁ, আপোনালোকৰো সুবিধা হ'ব। এনেকৈ 100 times কৰোঁ, দুবাৰত কৰোঁ, 50 times কৰোঁ, আৰু লগতে জঁপিয়াওঁ। 40 এক্সাৰচাইজ কৰাৰ পিছত অন্তত 30 seconds বা 1 minute কাৰণে হ'লেও ৰৈ ল'ব লাগে। নেক্সট এক্সাৰচাইজটো মই এনেদৰে কৰোঁ, এইটো সকলোৱে জানে, মানে মোৰ কথা কেৱল পেটৰ চৰ্বিটো গায়ব হ'ব লাগে, বেলেগ একো মোৰ শৰীৰটোত বেলেগ বিশেষ একো প্ৰব্লেম নাই, অকল পেটতহে চৰ্বি আছে, না মোৰ হাতত আছে, না ভৰিত আছে, মানে এইবোৰ চব ঠিকে আছে। গতিকে পেটৰ চৰ্বিটো কমাবৰ কাৰণে যিকেইটা কেৱল পেটৰ চৰ্বি কমৰ এক্সাৰচাইজ সেইকেইটাহে কৰোঁ, আৰু কেইটামান কৰোঁ, লগতে স্কিপিং কৰোঁ। সকলোখিনি আজি আপোনালোকক মই এই ভিডিঅ'টোত নেদেখুৱাওঁ, পিছত যদি আপোনালোকে বিচাৰে মই কেনেদৰে এক্সাৰচাইজ কৰোঁ তেনেকুৱা এটা ভিডিঅ' বনাম। যিহেতু এতিয়া মোৰ খাদ্য খাবলৈ 1 ঘণ্টা সময় আছে, এতিয়া ৰাতিপুৱা এক্সাৰচাইজ কৰি উঠিছোঁহে, আৰু ৰান্ধি বাঢ়ি খোৱালে 1 ঘণ্টা সময়তকৈ বেছিয়ে লাগিব, গতিকে মই এটা কেপচুল খাই লওঁ। আৰু কেপচুলটোৱে খুব সোনকালে কাম কৰিবৰ বাবে আপোনালোকে কুহুমীয়া গৰম পানীৰ লগত খাব। ময়ো এয়া কুহুমীয়া গৰম পানী 1 কাপ লৈ লৈছোঁ, 1 কাপ অৱশ্যে নালাগে। এনেদৰে আপোনালোকেও গ্ৰহণ কৰিবলৈ যেতিয়া ল'ব, তেতিয়া সঁচাকৈ ভাল ফলাফল পাব।